এই দৃশ্য দেখি আপুনি আচৰিত হব। পত্নী বারে বারে আন যুবকলৈ তলাই যায় বাবে শিকলিৰে তলা লগাই বান্ধি থলে স্বামীয়ে। শিকলি ডালত আছে দুটা তলা, এটা তলা স্বামীৰ কঁকালত, আনটো আছে পত্নীৰ কঁকালত। পত্নীৰ পৰকীয়া প্ৰেমে জলাকলা খুৱাইছে এইজন স্বামীক। সেয়েহে তিনি সন্তানক লৈ পত্নীক শিকলিৰে বান্ধি চামগুৰি আৰক্ষী থানা পালেহি চামগুৰি বৰমাৰ নিবাসী হাফিজুলে। 2013 চনতে বিবাহ পাশত আবদ্ধ হৈছিল দুয়ো, কিন্তু হঠাতেই হাফিজুলৰ পত্নীৰ ভাল লাগি গ'ল আন এজনক। প্ৰেম মানে একেবাৰে দুৰ্ঘৰ প্ৰেম। সন্তান স্বামী সকলোকে এৰি আছমিন বেগমে পালেগৈ নতুন স্বামীৰ ঘৰ। ইফালে সময় যোৱাৰ লগে লগে নতুন স্বামীৰ মৰমত হাবুটুব আছমিনৰ অশ্লীল ফটো তুলি নতুন স্বামীয়ে আছমিনাক কৰিলে অত্যাচাৰ। সুৰক্ষা বিচাৰি পূৰ্বৰ স্বামীৰ ওচৰ পালেহি পত্নী। মানুহটো চোন বেলেগ এটা ল'ৰালৈ গুচি গৈছে, কেইবাবাৰো গুচি যায়, আকৌ মোৰ ঘৰলৈ গুচি আহে। তাৰপিছত বেয়া বেয়া ফটো এৰে তাইৰ। তাৰপিছত তাই কি কৰে, সেই মোৰ জেগাত থাকিব নোৱাৰা হৈ যায়, আকৌ কি কৰে তালৈ যায়। সি যেতিয়া আকৌ মাৰধৰ কৰে, আকৌ বেয়া ফটো যেতিয়া এৰে, আকৌ তাই তাৰ ঘৰলৈ গুচি আহে, আকৌ মোৰ ল'ৰা ছোৱালীৰ কাৰণে গুচি আহে। মই আকৌ যাওঁ, মানে বাৰে বাৰে গুচি যায়, বাৰে গুচি যায়। ইফালে নতুন স্বামীয়ে আছমিনৰ অশ্লীল ফটো ভাইৰেল কৰা বুলি ভাবুকি দিয়াত পিছতে আকৌ নতুন স্বামীলৈ পলাই যায় আছমিনাই। এনেদৰেই নতুন স্বামী আৰু পুৰণা স্বামীৰ কাষলৈ অহা যোৱা কৰি থকা পত্নীক এইবাৰ পুৰণা স্বামীয়ে বান্ধি থলে শিকলিৰে। ইফালে পত্নীৰ অভিযোগ, হাফিজুলে অত্যাচাৰ কৰাৰ বাবেহে পলাই গৈছে আছমিনা। মোৰ স্বামীয়ে শিকনি বান্ধিবলৈ লৈছে, মই মোৰ স্বামীয়ে এৰি দিয়াৰ পিছত মই বেলেগ এটালৈ বিয়া হৈ গৈছিলোঁ। তাৰপিছত ডাইভোৰ্চ কৰি বেলেগ এটালৈ গৈছিলোঁ। তাৰপিছত দ্বিতীয়বাৰ মোক আনিছিল, অনাৰ পিছত সহি শুদ্ধ কৰি নোলোৱাৰ কাৰণে সমাজৰ মানুহৰ লোৱা নাই। তাৰপিছত মই সেইটো ল'ৰাৰ লগত গৈছোঁ, যোৱাৰ পিছত সেইটো ল'ৰাৰ লগত সিদ্ধান্ত কৰি পেলাই লৈছোঁ। পিছত তাক মই আগতে ডিভোৰ্চৰ কাগজ দিছিলোঁ, আগৰ পৰাই তাৰ পৰা মই এৰা হাত দিয়া আছে, এৰি দিয়া আছে। তাৰ মাকক চাবলৈ ফোন কৰিছে, অহাৰ কাৰণে সি মোক ধৰি পেলাই এনেকুৱা মাৰপিট কৰিছে। কৰাৰ পিছত হেৰি হাফিজুল ইছলামে মাৰপিট কৰিছে, প্ৰথম স্বামীয়ে মাৰপিট কৰাৰ কাৰণে শিকনি লগাই বান্ধি থৈ দিছে। অভিযোগ প্ৰতি অভিযোগ, কোন সঁচা কোন মিছা, চামগুৰি আৰক্ষীৰ তদন্তহে পোহৰ আহিব সকলো কথা। চামগুৰিৰ পৰা নীলৰঞ্জন শৰ্মা ৰিপৰ্ট, প্ৰথম খবৰ।